वेलकम माय यूट्यूब चैनल फ्रेंड्स है सब आमार घर पिछले बानपानी बाटली पानी सोमा पुखुर पुखुरी सोमा पुखुरी भर्ती हो गल और आगले जा सब सोमा पानी पुखुरी पार दीसो এখন পথা এসাক কেনেকে পানি কমাইছে আৰু এসাক এই ফাটিছে দেখিছে পুখুৰী পা ফাটি গৈছে কাৰণ এই গছকেইজোপা মানে দেখা যায় গছকেইজোপা দোকানে ফাটিছে আৰু অৱস্থা অৱস্থা নাই ফ্ৰেণ্ডছ আমাৰ একদম মিলাই নাই আৰু ৰাস্তাটো পানী পাই গৈছে কপিলি পানী সেইটো আপোনালোকক ভালকৈ ভিডিঅ' বনাই দেখাম মই পিছত চাওক এইবিলাক মানে আপোনাৰ এইবোৰ বস্তু দি আহিছে এইবিলাক কিবা কিবি এইটো দিয়া বস্তুটো ওচৰ পাগৈ দেখাম আপোনালোকক কি বস্তু দি আহিছে চাই থাকক সাগৰৰ নিচিনা হৈ গৈছে মানে গোটেইখনৰ চোতাল পাব আৰু ফ্ৰেণ্ডছ কেনেকৈ যদি বাঢ়ে পানী চোতাল পাব আৰু কিন্তু আপোনাৰ এইটো কি বস্তু মানে ঘট বনাওঁতে যিটো বস্তু ব্যৱহাৰ কৰে এইটো সকল বুলি কয় এই সকল সকলৰ মানে এইটো গছৰ যিবিলাক পাত সেইবিলাক মানুহে কাটি কাটি থৈ পথাৰত শুকুৱাই উটি আহিছে আৰু তাৰ লগতে কচু হেৰিও আহিছে আপোনাৰ নৰা শুকান নৰাটো উটি আহিছে মাছ ধৰি আছে মাছ পাইছে নে নাই জানো সিহঁতে কিনো পাইছে আৰু সিহঁতে জানে ফ্ৰেণ্ডছ সেইটো কাজিৰঙালৈ যোৱা মেইন ৰাস্তাটো সেইটো বৈঠলা ৰোড পানীয়ে পানী হৈ গৈছে জুম কৰি দিছোঁ আপোনালোকক দেখাইছোঁ চব পাৰ ভাঙি গৈছে পুখুৰী পুখুৰীটো পাৰ ভাঙিছে এইটো এটা বেলেগৰ পুখুৰী ফ্ৰেণ্ডছ ভিডিঅ'টো শেষ হৈছেহি আপোনালোকক দেখালোঁ আমাৰ ঘৰৰ ৱেবছাইট হয় ফ্ৰেণ্ডছ বাই ভিডিঅ'টো এডোখৰতে সমাপ্ত কৰিছোঁ।